অসমীয়া মানুহবোৰ খুব আৱেগিক আমাৰ আবেগবোৰ ধান খেৰৰ জুইৰ দৰে আমি ইমান আৱেগিক যাৰ বাবে আমাক আজি অনলাইনতো ভগৱান পোৱা যায় বুলি আমাক ঢপলিয়াই টানি নিব পাৰে কাৰণ আমি আৱেগিক আমি ফটো এখন দেখাৰ লগে লগে যদি কোৱা হয় দহজনক শ্বেয়াৰ কৰক ভাল খবৰ পাব আমাৰ আইসকলে প্ৰথমেই শ্বেয়াৰ কৰিব সঁচা কথা এতিয়া কাইলৈ যদি কয় মই সঁচা কথা লিখিত হৈ যাব পাৰিম কাইলৈ যদি শুনে যে এই আমুকজোপা গছ এজোপা ওলাইছে তাত বোলে ভগৱান ওলাইছে ভগৱান ওলাইছে কি কোনোবা এগৰাকী তাত কৃষ্ণ লম্ভিছে বুলি তাত পৰি থাকিব মই আচৰিত হওঁ ভগৱান ভগৱানৰো এনেকুৱা সময় আহিল যে মনুষ্যৰ গাত লম্ভিবলৈ ভগৱানৰটো নিজৰো ঠাই আছে আপোনাৰ মোৰ আপুনি মোৰ ইমান শুদ্ধ অন্তৰ নহয় যে আপোনাৰ মোৰ গাত ভগৱন্ত লভিব লভিলে কেতিয়াবা অসুৰহে লম্ভিব হয়নে আমি যিবোৰ কৰিছোঁ লভিলে কেতিয়াবা অসুৰহে লম্বিব মই আচৰিত হওঁ যে অসমত ভগৱান লম্ভা মানুহ ওলায় যে ভগৱান কাৰোবাৰ গাত লম্ভিব পাৰে নেকি লম্ভিব এই শব্দটো প্ৰয়োগ কৰিব পাৰোঁ নেকি কেতিয়াবা ভগৱান লম্ভিব পাৰে আচৰিত এতিয়া আমাৰ মানুহবোৰ এনেকুৱা এতিয়া যদি হঠাৎ ক'ৰবাত কৈ দিয়ে যে আমুকৰ গাত ভগৱান ওলাইছে যাওক বোলে কি হব আপোনালোকে যদি সেৱা কৰে মনোকামনা পূৰণ হ'ব আৰু কাইলৈ দেখিব দীঘলীয়া শাৰী বাতৰি কৰি তৎ নাপাম আমি তাত দীঘলীয়া শাৰী ৰাতিপুৱাৰ পৰা তৎ নাই আমাৰ ঠাইখিনিতো এগৰাকীৰ গাত ভগৱান বোলে লাগিছিল বোলে দেই লাগিছিল তাৰ পাছত দেখিলো আজিকালি সিদিনা দেউতাক সুধিছো সেইফালে পাৰ হৈ যাওঁতে আগৰ ঘৰটো এতিয়া নাই সেই ঠাইখিনি তেতিয়া তিনিমহলীয়া এটা অট্টালিকা হ'ল দেউতাক সুধিলো দেউতা এই ভগৱান ওলোৱা ঘৰটো এইটোৱে নহয় জানো দেউতা কৈছে অ কি হ'ল দেউতা ন ভগৱান আহিল গ'ল এই ঘৰটো বনাবলগীয়া আছিল যে বনালে আৰু গ'ল গতিকে ব্যৱসায়িক ভিত্তিক ধৰ্মটোক বেপাৰ হ'বলৈ আমি দিব নোৱাৰোঁ আমি মহাপুৰুষে আদৰ্শত আছো আৰু সেই মহাপুৰুষে আদৰ্শটোতে আমি থাকিম এই আমাৰ ধৰ্মটোক আনে বেপাৰ কৰিবলৈ চেষ্টা কৰিব আপোনাৰ মোৰ আৱেগক কোনোবাই খেলিবলৈ চেষ্টা কৰিব সেইটোত আপুনি উঠি বাঢ়ি যাব নোৱাৰিব গতিকে প্ৰতিগৰাকী অসমীয়াই প্ৰতিশ্ৰুতিবদ্ধ হ'ব লাগিব যে আমি এই মহাপুৰুষ আদৰ্শটোকহে পালন কৰিম আপোনাক জোৰ কৰি কোনেও অনা নাই এটা কথা মনত ৰাখিব যে মহাপুৰুষী আদৰ্শটোত কাৰোবাক টোপ দি আনিবলগীয়া হৈছে নেকি আজি অনুষ্ঠান দিলে আপোনালোকক আনোতে কোৱা হৈছে নেকি যে আপোনালোক আহিব আপোনালোকক এনেকৈ দিয়া হ'ব আপোনালোকক ইমান টকা দিয়া হ'ব আপোনালোকক এনেকৈ আমি শুশ্ৰূষা কৰিম এইবোৰ কথা দিয়া হৈছে নেকি আপোনালোকক নাই হোৱা আপোনালোক আহিছে সত্ৰৰ সৈতে আপোনালোক জড়িত আপোনালোকৰ সত্ৰখন আপোনালোকে ইমান সুন্দৰকৈ পৰম্পৰাৰে জীয়াই ৰাখিছে তাত আপোনালোকক টোপ দিয়া হৈছে নেকি সত্ৰ পৰিচালনা সমিতিয়ে আপোনালোকক টোপ দিছে নিজে আপোনালোক আহক আপোনালোকৰ পৰিয়ালক আমি এনেকৈ সহায় কৰিম কিন্তু ভাবি চাওক একাংশ ধৰ্মৰ লোকে ধৰ্মান্তকৰণ কৰিবৰ বাবে তেনেকৈ কিন্তু মানুহক টোপ দিবলগীয়া হৈছে গতিকে তেনেকুৱা টোপত আপুনি মই উটি ভাহি নাযাওঁ টোপ খাবলৈ গ'লে সেই বৰলিত লগা মাছটোৰ দৰে আপোনাৰ মোৰ অৱস্থা হ'ব গতিকে সেই টোপটো আপোনাক মোৰ প্ৰয়োজন নাই গুৰুজনাই আদৰ্শ দি থৈ গৈছে সমাজ দি থৈ গৈছে তে সেই আদৰ্শ আৰু সমাজত আপুনি মই থাকিম য'ত সাম্যবাদৰ কথা থাকিব য'ত এক ঈশ্বৰবাদৰ কথা থাকিব নালাগে ভগৱন্তৰ বাবে বেলেগ ঠাইত গৈ কামনা কৰিবলৈ পিতৃ মাতৃক ভকতি কৰক মানুহে সেৱা কৰক গুৰু দেও নাম ভকত বোলে আদি গুৰু জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ পিতৃ মাতৃটো আছেই আদি গুৰু আৰু শিক্ষাগুৰুসকল আছে সমস্ত গুৰুক আমি সেৱা কৰিম তাৰ পাছত আহিলে নাম আমি কৃষ্ণ নাম ল'ম তাৰ পাছত আহিলে আমি দেও কৃষ্ণ দেওৰ কথা ক'ম তাৰ পাছত আহিলে আমাৰ ভকত কৃষ্ণ দেও নাম ভকত এই গুৰুদেও নাম ভকত বুলি যে আমি ক'লোঁ এই ভকত বুলি কোৱাৰ লগে লগে শেষত এই সকলোবোৰ গুণ আমাৰ হৃদয়ত কঢ়িয়াই আমি প্ৰতিগৰাকী ভকত হ'ম বগা সাজযোৰ পিন্ধি আমি সেই বগা সাজযোৰৰ দাগ নলগাকৈ আমি প্ৰতিগৰাকীয়ে মহাপুৰুষে আদৰ্শটোক আমি পালন কৰিম সেই প্ৰতিশ্ৰুতি যদি প্ৰতিগৰাকীয়ে কৰে তেন্তে আমি আৰু শংকাত থাকিবলগীয়া নহয় আমি আৰু ভয়ত আচলতে দিন কটাবলগীয়া নহয়